তো হ্যালো নমস্কার এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। তো আজি বহুত দিন হল ভিডিও দিব পৰা নাই, কাৰণটো হ'ল এয়াই, দেখিছে খেতি কৰিছিলোঁ অলপ, কিন্তু বনৰীয়া হাতীয়ে পুৰা নষ্ট কৰি দিছে। মনটো বেয়া, বহুত বেয়া লাগি আছে। ৰাতি এয়া ইমানখিনি নষ্ট কৰিলে, আৰু তাৰ আগৰাতি আগৰ পিনি অলপ এইখিনি এইটো ছাইডত আছে, তো অলপ যাবলৈ যিহেতু মাকৈ মাজেদি যাবলৈ অসুবিধা আছে, মই সিফালৰ পৰা গৈ কিনে আপোনালোক দেখাম বাৰু। আৰু দেউতাৰ দিনতো দেউতাই খেতি আহিছিলে বনৰীয়া হাতীৰ উৎপাতৰ কাৰণে, আৰু বহুত দিনে খেতি বাতি কৰা নাছিলোঁ, বা মই তেতিয়া ইমান ডাঙৰ নাছিলোঁ বাৰু। দেউতাই খেতি এৰিলে, তো ভাবিলোঁ মই কৰোঁ এতিয়া ঘৰত এনেই থকাতকৈ দিবলৈ খেতি বাতি কৰোঁ, কিন্তু হ'ল কৰিলে কি হ'ব, এয়া দেখিছে বনৰীয়া হাতী নষ্ট কৰে। তো এনেকৈ যদি বনৰীয়া হাতীয়ে নষ্ট কৰিবলৈ হয়, খেতি কৰি ফাইদা আছে কি বা কৰিবলৈ কেনেকৈ মন যাব, এনেকৈ মনবোৰ মানুহৰ ভাঙি যায় আৰু খেতিৰ পৰা দূৰত লাহে লাহে যাব ধৰে, আৰু উপায় নোহোৱাত বহিৰাগত দেশত গৈ কাম কৰিবলগীয়া হয়। তো ইয়াততো ক'বলগীয়া কি আছে, আৰু প্ৰশাসনে কিবা যদি ভাল ব্যৱস্থা ল'লে হয় হয়তো আমি ভালকৈ খেতি বাতি কৰিব পাৰিলোঁ হয়। তো কৰাটোতো প্ৰতি বছৰে কৰি আছে, কিন্তু প্ৰতি বছৰে নষ্ট কৰি আছে। তো ইয়াৰ ওপৰত যাতে বন বিভাগে অলপ চকু কাণ দিয়ে, আমাৰ শদিয়াৰ যিটো বন বিভাগৰ অফিচ আছে তেওঁলোকৰ ফালৰ পৰাও যদি আমি অকণমান সহায় সহযোগ পাওঁ তেনেহ'লে ভাল হ'ব। অকল মোৰ বুলিয়ে নহয়, মোৰ লিখা দহজন বা এশজনৰ এনেকৈ নষ্ট কৰিছে। তো এই ভিডিঅ'টো যদি শ্বেয়াৰ কৰে আপোনালোকে, প্ৰতিজনে যদি শ্বেয়াৰ কৰে হয়তো প্ৰশাসনৰ ওচৰত পাবগৈও পাৰে ভিডিঅ'টো। তো যদি প্ৰশাসনৰ ফালৰ পৰা আমি কিবা এটা সহায় পাওঁ তেনেহ'লে অন্ততঃ আমি সন্তুষ্ট হ'ম, আৰু সকাহো পাম অলপ ক'ব লাগিব। বহুত নষ্ট হৈছে বুলি নকওঁ, মোৰতো মিনিমাম 7 বিঘামান মই লগাইছিলোঁ, 7 বিঘামানৰ ভিতৰত ধৰক মোৰ আধা বিঘামান বা 1 বিঘা ওচৰচি নষ্ট হৈছে। কিন্তু কিছুমানৰ যদি 10 বিঘা লগাইছে 10 বিঘাই খতম হৈছে, বা 2 বিঘা যদি লগাইছে 2 বিঘাই খতম হৈছে। তো এনেধৰণে চবৰে মনবোৰ ভাঙি পৰে, কাৰণ আৰু যদি অলপ চলপ নষ্ট কৰিলেতো ভালেই আছে, ইফালে যিখিনি বাচি থাকে সেইখিনিৰ পৰা মানুহে মানে কেপ ধৰক যিখিনি নষ্ট হৈছিলে সেইটো কেপচাৰ হৈ যায়। তো গোটেইখিনি যদি খতম হৈ যাবলৈ হয়, তেওঁ যিটো পুঁজি লগাই কেনে কৰিছিলে সেই পুঁজিটোৱে যদি নাইকিয়া হৈ যায়, নেক্সট বাৰ কেনেকৈ খেতি কৰিব? বনৰীয়া বস্তু য'ত থাকিব লাগে সেই জেগাবোৰে যদি ধ্বংস হৈ যায়, তো থাকিব সিহঁতেও ক'ত? তো প্ৰশাসনে সেইবোৰত গুৰুত্ব দিব লাগে, যাতে আমি কৰি খোৱা মানুহবিলাকে অকণমান সকাহ পাওঁ। চব কেনেকৈ এইটো যিহেতু এইপিনেদি ওলাই গৈছে, মানে যোৱা টাইম চব কেনেকৈ ধৰণৰ নষ্ট কৰি থৈ গৈছে। নষ্ট বুলি ক'বলে কি হ'ব, যাওঁতে যি পাইছে আৰু গছকি মহতিয়াই থৈ গৈছে, এইবিলাক এইবিলাক চব ঠিক আছে, এইফালে চব যোৱা ৰাস্তাটোত। আৰু অন্য দিনাখনৰ পৰা নহা হোৱা দিনটো ঠিকে আছিলে, কিন্তু ডেইলি আহিছে। তো ডেইলি এনেধৰণে যদি 1.5 বিঘা বা কাৰোবাৰ 1 বিঘা যদি নষ্ট কৰিব লগাইছেনো কোনে কিমান, মোৰ 7 বিঘা যদি 1.5 বিঘাকৈ যদি নষ্ট কৰিবলৈ হয়, মুঠতে 14 দিনত মোৰ 7 বিঘা চেছ। তো কাৰোবাৰ হয়তো একেদিনাখনে 2 বিঘা লাগিব, তেওঁ যদি 10 বিঘা লগাইছে 5 দিনত 10 বিঘা খতম। তো এনেধৰণে যদি নষ্ট সদায় কৰিয়ে থাকিবলৈ হয়, আমি পাম কি খাম কি? সেইটো কাৰণে বহুত মনত দুখ, আপোনালোকৰ মাজলৈ ভিডিঅ' দিব পৰা নাই বহুত দিন হ'ল। ভিডিঅ' দিম কেনেকৈ এইবোৰ যদি হৈয়ে থাকে, ডেইলি টোপনি খতি, ডেইলি আহি খেদিবলগীয়া হয় না, লগত আমাৰ বনৰীয়া জন্তু খেদিব পৰা কিবা সা সুবিধা আছে, সেই যি আছে ফটকা দুটামান আছে আৰু সেইটো পৰা দোকানৰ পৰা কিনি 2-4টা ফুটাই খেদিব পাৰিলে পাৰিলোঁ, নোৱাৰিলে সেনেকৈয়ে নষ্ট হৈছে। ক'বলৈ মুখৰ পৰা একো ভাষাই ল'লো নাই, যি হিচাপত নষ্ট হৈছে। বহুত কষ্ট কৰিছিলোঁ 2 পইচা কমাম বা ঘৰখনো ভাতমুঠি আনিব পাৰিম চপাই কেনে বুলি, কাৰণ ধান খেতি কৰিবলৈতো অৱস্থাই নাই, ধান খেতি কৰিলে সেই একে বনৰীয়া হাতী নষ্ট কৰে। তো ধান খেতি কৰিবলৈ নোৱাৰোঁ কাৰণে ভাবিছিলোঁ এইবোৰ মাকৈ চাকৰি কৰি কিনে 2 পইচা পাম, সেইবোৰৰ পৰাই চাউল কিনি খাম। তো খাম ক'ৰ পৰা, অৱস্থা চব বেয়া হৈ গৈছে। লাহে লাহে দেখিছোঁ ময়ো বহিৰাগত দেশলৈ যাবগৈ লাগিব চাগে, কাৰণ ইয়াত খেতি কৰিলেও যদি একো নাপাওঁ তো থাকিতো ফাইদা নাই। এই ভিডিঅ'টো হৈছে জীৱনৰ অকণমান হ'লেও আনন্দ উপভোগে, আনন্দ কি উপভোগ কৰিব মই দুখত আছোঁ। তো আপোনালোকক আনন্দ দিবলৈ, আনন্দ উপভোগ কৰাবলৈও সমৰ্থ নাইকিয়া হৈছে। যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, কাৰণ আপোনালোকৰ এই এটা শ্বেয়াৰে মোক বহুত সহায় সহযোগ কৰিব। তো শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ল'ব, যাতে মই নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। তো আজিলৈ বাই।